Hi, hello, Namaskar, more channel or anointing not on video. Loy, Apunalo Kokoloke, Punor Bar, Sagotam Zanais. আমার শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয় গেংগ্ৰাজি উলাইছো ডিমৰ অভিমুখে পাৰ্টি কৰি পাৰ্টি জুই লগাই দিম আজি পাৰ্টি পাৰি গাইজ ইয়ামে ইয়ামৰি বাজে আৰু ইয়ামে পাৰি অৰি আমাৰ যাত্ৰাটোৰ নামটো আসলে বাইক ৰেলিয়ে হয় কিন্তু আমি গৈ আছো বাছত আমাৰ বাইক নাই গতিকে আমি কলেজ বাছতে উলাইছো আহিছো তো যি নহওক বাইক আছে হেলমেট নাই হেলমেট নহলে আমাক উঠিবই নিদিয়ে গতিকে আমি ওলালো বাছতে ভাবিলো আপোনালোকক অকণমান ভিডিঅ' কৰি দেখাওঁ আৰু কিয় গৈ আছো সেইখিনি বাৰু অলপ পিছত কম এতিয়া কৈলে ভাল নালাগিব ন লাহে লাহে গম পাই থাকিব ফসিলে এটা সবে ঠেলা দি আছে উঠাবলে পালো আমাৰ ডেষ্টিনেশ্যন ডিমো আৰু ইয়াৰ পাছতে আমি কি কৰোঁ আপোনালোকক দেখাই যাম তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আমাৰ লগতে আপোনালোকো এনজয় কৰিবনে কি কয় ইয়েছ অবভিয়াছলি উই আৰ ভেৰি হেপি টুডে বহুত ভাল লাগিছে ন ফিলিং সো গুড এতিয়া আমি আগবাঢ়ি গৈ আছো নদীখনৰ ওচৰলৈ আৰু একদম ধুনীয়াকৈ দেখাম আজি ভিডিঅ'টো মানে কি হ'ব মই ক'ব পৰা নাই ইমান বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব মানুহ চাৰিওফালে মজা লাগিছে চব কমলা খাই আছে ময়ো যাওঁ কমলা বিচাৰি আলু আমি খাবলৈ কমলা টেঙা এতিয়া ৰদত বহি বহি খাম কমলা আমি খাই আছো কমলা টেঙা আপোনালোককো দিছো খাওক খাওক ইয়াতে চলিছে দলিয়া দলি বেলেগে কমলা খাব পৰা নাই ইহঁতে দলিয়াইছে কমলা দলিয়া দলি বোলে এইখনে হৈছে আমাৰ ডিমো নদীখন চাওক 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 এইজনী হৈছো মই সকলোকে স্বাগতম জনাইছো আমাৰ শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ ঐতিহাসিক গৌৰৱোজ্জ্বল ৰূপালী জয়ন্তী বৰ্ষ ইতিমধ্যে আমি পূৰ্ণগতিত প্ৰস্তুতি চলাই আছোঁ আৰু সেই উদ্দেশ্যত সংগতি ৰাখি আমি ৰূপালী জয়ন্তীৰ প্ৰতি উদ্দেশ্য ৰাখি আমি আজি বাইক ৰেলীৰ লগত এটা এৱাৰনেছ কেম্প চাফাই অভিযান এটা আয়োজন কৰিছোঁ সেইমতে আমি ডিমো ধেমাজি এই স্থানত উপস্থিত হৈছোঁ ইয়াত বহুত মানুহে আহে আৰু কিছুমান মানুহে কিছুমান প্লাষ্টিক আৱৰ্জনাবোৰ পেলাই থৈ যায় সেইটো উদ্দেশ্য আমি চাফাই অভিযান এটা ৰাখিছোঁ
আৰু এই সাফাই অভিযানৰ জৰিয়তে এটুকে মেছেজটো দিব বিচাৰিছোঁ যাতে নেকি পৰিৱেশ সুৰক্ষাৰ কাৰণে আমি সকলোকে সজাগ হওঁ আৰু ইয়াত পিকনিক খাব আহিলে আপোনালোকে নিজৰ নিজৰ প্লাষ্টিকৰ আৱৰ্জনাবোৰ পিকনিক খোৱাৰ শেষত সাফাই কৰি বা জ্বলাই পিনি গুচি যাব সেইটোকে সকলোলৈ আহ্বান জনাইছোঁ আৰু এই আপাহতে সমূহ চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সকলোকে নিমন্ত্ৰণ জনাইছোঁ যাতে নেকি আগন্তুক 2022 বৰ্ষৰ 27, 28 আৰু 29 ডিচেম্বৰত আমাৰ গৌৰৱোজ্জ্বল ৰূপালী জয়ন্তী আয়োজন কৰিছে সকলোকে আমাৰ চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ পৰিয়ালৰ পৰা আপোনালোকক এই আপোনালোকৰ মাধ্যমৰ জৰিয়তে আদরের নিমন্ত্রণ জানালো ধন্যবাদ আমি সব সাফাই কার্যর কারণে গই আছো এয়া হাতত বস্তা দেখিছে আপনাদের আজি ডিমও সাফা করে দিম একবারে ক্লিন করে দিম এয়া আমার কাছরা কেটাক জ্বলাইছে আমার ছোৱালীজনীয়ে নতুনকে ইউটিউব চ্যানেল খুলিছে সো সাপোর্ট করবা গাইজ আর সাবস্ক্রাইব করে দিবা থ্যাংক ইউ লগতে লাইক কমেন্ট শেয়ার নে কি কয় ও হেটে থ্যাংক ইউ দে ইয়াতে আমার ছোৱালী সকলে সবজি টবজি কাটি আছে আজি খানা বনিব এফালে বিলাহী পিঁয়াজ এফালে কেৰাহী চেৰাহী সব যোগান ধৰিলে আৰু আমাৰ মেইনটো হৈছে এয়া মাংস ব্ৰইলাৰ মাংস চাওক বাইদেউসকলে পুৰা কথা পাতিছে আজি কথা পাতি গোটেই চব্জি কাটি খতম কৰি দিব আৰু ইমান ৰদ আমি আহি চাহ বিচাৰি বিচাৰি আহি বাছৰ কাষতে বহি আছোঁ বস্তা চস্তা পাৰি একদম ধুনীয়াকৈ ভোকো লাগিছে ৰাতিপুৱা একো খোৱা নাই নমস্কাৰ সকলোকে মোৰ নাম শ্ৰীমতা আমি আজি হঠাৎ এনেদৰে ইয়াত কিয় আহিলোঁ আপোনালোকক এতিয়া ভালদৰে কৈ দিওঁ বুলি ভাবিলোঁ আৰু তাতে বৰ হুলস্থুল হৈ আছে সেইটো কাৰণে মই অলপ ছাইডত আহি বহি লৈছোঁ বাৰু দাদাজনে ভালদৰে বুজাই দিলেই আপোনালোকক হ'লেও মই অকণমান থুলমূলকৈ আপোনালোকক এক্সপ্লেইন কৰিম তো এদিন দুদিনকৈ আহি আহি আমাৰ চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয় 25টা বৰ্ষ অতিক্ৰম কৰিলে আৰু ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিলেহি আৰু 2022 বৰ্ষৰ এইটো মাহতে মানে ডিচেম্বৰ মাহত 27, 28 আৰু 29 তাৰিখে চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ত ৰূপালী জয়ন্তী অনুষ্ঠিত কৰা হ'ব আৰু এই ৰূপালী জয়ন্তীক উদ্দেশ্য কৰি চিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ পৰা ডিমৌৰ অভিমুখে এটি বাইক ৰেলীৰ লগতে চাফাই অভিযান আয়োজন কৰা হৈছে আৰু সেই সূত্ৰে আজি দিনটোত আহি আমি ইয়াতে উপস্থিত হ'লোঁ আৰু চাফা তাফা কৰিলোঁ বাৰু এতিয়া তাতে ভাত পানী বনাই আছে আৰু ভাত পানী খাই অলপ ফূৰ্তি ফাৰ্তা কৰি আকৌ ঘূৰিম আৰু সেয়াই আৰু যিহেতু 27, 28 আৰু 29 তাৰিখে ৰূপালী জয়ন্তী আছেই কলেজত আপোনালোক সকলো আহিব মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোক সকলোকে নিমন্ত্ৰণ জনালোঁ আহিব লগ পাম চবকে বোলে এতিয়া আমি ভাত খাবলৈ দৌৰিছোঁ চব আহক আহক এইকেইটা খাব গৈছে বুকাৰ লোক ধুনীয়া ছোৱালী এইকেইটা চাই ল আপোনালোকে ডি এম কৰিব পাৰিব যদি এজনী ইয়াৰ পৰা পচন্দ লাগে ডাইৰেক্ট মেছেজ ডেছক্ৰিপশ্যনৰ হোৱাটছএপৰ লিংক দি দিম ফাইনেলি আমাৰ খাব হৈছে ইয়ে লড়কা বহুত খানা খাতা হ্যাঁ
কেতিয়া খাম খাবলে কোৱা নাই খাবলে ভাব লাগি এয়া আমাৰ খানা ৰেডি হৈ গ'ল এফালে সালাদ এফালে মাংস চক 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 এফালে পানী আৰু এফালে আছে ভাত আজি অকল খাবহে লাগে আৰু পুৰা সব ৰেডি হৈ গ'ল বহুগে বহুগে এয়া গোটেই গেংটো বহি ল'লে য'তে পায় ত'তে পুৰা এতিয়া খাব লাগে আৰু এফালে ভাত দি আছে এফালে খায়ে আছে আৰু আমি এতিয়ালৈকে একোৱে পোৱা নাই আমাৰ পাত খালি মোক চুক মেলি বহি আছো নিদিয়ে আজি ভাত চাত ভাস্কৰ দা পাউডাৰ বিলাইছে আমাৰ বিকিদা মাংস বিলাইছে খোৱা বোৱা হৈ গ'ল আৰু এফালে পুৰা ডান্স চলি আছে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই।